हमारे लेटेस्ट वीडियो ट्यूटोरियल से हमेशा अपडेट रहने के लिए हमारा चैनल सब्सक्राइब करें और बेल का बटन दबाएं। नमस्कार फ्रेंड्स आज लेक्चर रे मैथमेटिक्स रे गोटे इंपोर्टेंट टॉपिक मिक्सचर एंड एलिगेशन टॉपिक को हमें डिस्कशन करबा मिक्सचर एंड एलिगेशन माने मिश्रण अनुपात देखो ये टॉपिक रु आपण गोटे दुटा क्वेश्चन एग्जाम रे आसी थाए जेकोनो से एग्जाम दंतु रेलवे

ক্ষীৰৰ ভাগ কেতিয়া হ'ব আপোনাৰ কোৱশ্চন আছে দেখোন আমি কণ কৰিব এই লুণ লুণ এইটা হ'ল আপোনালোকৰ ক্ষীৰ এইটা হেৰি পানী ঠিক আছে এই তিনিজনেশিকন ৰ মানে আমি কেমি বাহাৰ কৰিব লুণৰ লুণৰ ভাগ কেতিয়া কেমি বাহাৰ কৰিব আমি দুই তিনি আও পাঁচকু মিছাই দিব কেতিয়া হ'ব দুই তিনি পাঁচ বা দছ ত আপোনাৰ ক্ষীৰৰ লৈ পচাৰিলে আপোনাৰ ক্ষীৰৰৰ ভাগ কেতিয়া হ'ব আমি ক'ম কৰিব দহ বাই তিনি কৰি পাৰিবা যদি আপোনাক পানীৰ ভাগ পচাৰিব টেন বাই ফাইভ কৰি পাৰিব আদি আপনার ঋণ ভাগ পচার আপনার টেন বাই টু করবেন ঠিক আছে এমতি করা আপনার মিশ্রণর কোশ্চেন দেখুন কোশ্চেন যদি আমি ডিসকশন করা আপনার বুঝিপারে আরও যে টাইপর কোশ্চেন ডিসকশন করেছি সবু টাইপর কোশ্চেন একজামে আগরু পচার যাই সেই ভিডিওু বি স্কিপ্রে আপনার চেষ্টা করবে বহু হেল্পফুল করব আপনার একজামপ দেখুন কোশ্চেন কম দিয়েছি এক অচাশ লিটার মিশ্রণরে ঋণ তথা পাড়ি মিশ্রণ থ্রি ইস্টু ফাইভ যদি তিন লিটর পাঁচ বাষ্পীকরণ করা তাহলে শেষ মিশ্রণরে লুণ পানির অনুপাত কে হব আমি কোয়েশন কেমনি সলভ করা দেখুন এটি দিয়েছি কোণ লুণ আানি অনুপাত কে হব লুণ ও পাঁড় অনুপাতি থ্রি ইস্টু ফাইভ দিয়েছি ঠিক আছে আপ টোটাল কে পা লিটর মিশ্রণ অিটর আমি কন করা তিন আউ পাঁচ কু মিশাই দেবা কে এই মিশ্রণ অন পাঁচ কেত হব এইট এইট এজগুলো কে অলিশ কে হব

শহে আঠ লিটৰ ক্ষীৰ পাণ আৰু মৌৰ মিশ্ৰণৰে এক প্ৰকাৰ এই প্ৰকাৰ অতি কি ক্ষীৰৰ ভাগ পানীৰ টু বাই থ্ৰী গুণ অটে তথা পানীৰ ভাগ মহুটো থ্ৰী বাই ফ'ৰ গুণ অটে ত'লে মিশ্ৰণৰে মৌৰ ভাগ কেতিয়া হ'ব দেখোন আমি কোচ্চন কেমেচন কৰিব দেখোন দিছে কণ আপোনাৰ ক্ষীৰ পাণি আীৰ পাণিও মহু তাৰপৰা দেখিছোঁ দুই বাই তিনি গুণ দুই বাই তিনি কু আমি কৰি পাৰিব টু ইছ টু থ্ৰী কৰি পাৰিবা ঠিক অঁ আি বাই ফ'ৰ কু আমি কৰি পাৰিবা থ্ৰী ইষ্টু ফ'ৰ কৰি পাৰিবা তাপেৰে মই আপোনাৰ যদি আপোনাৰ দুইটা দে থাকিব তাৰপৰা মই ক'ম কৈ থাকি আপোনাক অনুপাতেৰে যদি জানি থাকিব টু ই থ্ৰী এই থ্ৰী ইষ্টু ফ'ৰ তাৰপৰা এই তিনি কু আগু নেবা এই তিনি কু আগত নেবা কেতিয়া হ'ব চাৰি তিনি বাৰ ন তিনি তিনি নে ছিক আমি শৰণীকৰণ কৰিব কেতিয়া হ'ব এটা দুই হিচাপ এই তিনি হৈ যাব এইটাই হৈ যাব চাৰ ত কণ কৰিব ন

গুণ তথা পানীৰ ভাগ মৌ টু ফাইভ বাই এইট গুণ অটে ত'লে মিশ্ৰণৰ মৌৰ ভাগ কেতিয়া হ'ব দেখোন সেই ট্ৰিক এপ্লাই কৰিব ক' কৰিব দেখোন এই পঞ্চাছৰ ক্ষীৰ দিছে আপোনাক পঁচাশৰ ক্ষীৰ দি তাপেৰে ফাইভ বাই ফাইভ বাই এইট আকৌ ফ'ৰ বাই ফাইভ দিছে ফ'ৰ বাই ফাইভ কমে কৰিব ফ'ৰ ইষ্টু ফাইভ কৰিব আৰু ফাইভ বাই এইট কু আমি ফাইভ ইটোৱে দেখোন ফ'ৰ ইাইভ তাৰপৰা ফাইভ ইট এই কু আগ কা এই কু আগ কোন নেব দেখন্ত

বুজিলা চালিচ ৰাইট আনচাৰ যি মানে ইণ্টাৰেষ্টেড অ আপোনৰ মেথ ট্ৰিক বহি কি মেথ বহি যোনটো আপোনাৰ ৰেলৱে এন টি পি চি ওচৰ যোনকৌ একজাম দিয়ক আপোনাক হেল্পফুল কৰিব ইংৰাজী আৰু ভাষাৰে লাখা যায়

শহে সতৰ লিটৰ মিশ্ৰণৰ লুহ তম্বা ৰূপাৰ অনুপাত ৱান বাই টু ইৱান বাই থ্ৰী ইচ টু ওৱান বাই ফ'ৰ হলে তাৰ ৰূপাৰ মাত্ৰা জ্ঞাত কৰক দেখোন আমি কোচন কেমি চল্ভ কৰিব দেখোন এটি ক'দ ৱান বাই টু ইৱান বাই থ্ৰী ইচ টু ওৱান বাই ফ'ৰ দেখোন আমি যেতিবলে আমি ভৱনেশ্বৰ দি থাকে আপোনাৰ কেমি অনুপাত কাঢ়ি

টেলিগ্ৰাম গ্ৰুপে নহ'লে হোৱাটছআপ মইন কৰি পাৰিব ঠিক অঁ তাৰপৰা দেখোন নেক্সট কুৱশ্চয়েন শে দছ লিটৰ মিশ্ৰণৰে জিপছম জিংক আৰু চোডমৰ অনুপাত ওৱান বাই থ্ৰী ৱান বাই থ্ৰী ইজ টু ওৱান বাই ফ'ৰ ত'লে ৰূপাৰ মাত্ৰা জ্ঞাত কৰক ৰূপা নহয় এই আপোনাক কোৱশ্চন কোনো ৰিপিট হৈ যায় আপোনাৰ এই চোডম মাত্ৰা নহ'লে আপোনাৰ জিংকৰ মাত্ৰা জ্ঞাত কৰক আমি ক' কৰিব দেখোন ৱান বাই থ্ৰী ইজ টু ওৱান বাই থ্ৰী ইজ টু ওৱান বাই ফ'ৰ এলচিয়ম কেতিয়া হ'ব আপোনাৰ চাৰি আউ তিন আৰু তিনিৰ এলচিয়ম কেতিয়া হ'ব এটা আপনার কত এটা শহে কুড়ি করে দেব ঠিক শহে কুড়ি এটা মানুষ শহে কোড়ি মানানু আমি চার তিন তিন হব বার হব ঠিক আছে বার তাপরে আমি কন করা বার ইন্টু ওয়ান বাই থ্রি ইস ওয়ান বাই ইন্টু ওয়ান বাই ওয়ান ওয়ান বাই থ্রি ইন্টু ওয়ান বাই ফোর ঠিক আছে আমি যদি চার চার থ্রি হব আমি কন দেখুন চার আার চার আট আপনি দেওয়া কেব চার চার

তাৰপৰা দেখোন নেক্সট কুৱেশন শহে দহ লিটৰ মিশ্ৰণৰে জিপছম জিংক আৰু চোডমৰ অনুপাত ৱান ৱান বাই থ্ৰী ইাই থ্ৰী ইছ টু ওৱান বাই ফ'ৰ তি ৰূপা হ'ব নাই এতিয়া জিংক দিব জিংক মাত্ৰা জ্ঞাত কৰ ঠিক অঁ ৰূপাৰ হ'ব নাই জিংকৰ মাত্ৰা জ্ঞান কৰ আমি কোৱশ্চন কমি চল্ভ কৰিব দেখোন এপ্লাই কৰিব থ্ৰী ইষ্টু ওৱান বাই থ্ৰী ইৱান বাই ফ'ৰ তাৰপিছত তিনি তিনি আৰু চাৰ এলচিয়ম কেতে বাৰু বাৰক আমি তিনিটে হন কৰিব বাৰ ইণ্টু ওৱান বাই থ্ৰী বাৰ ইণ্টু वन 3 बार इंटु वन बै फोर मैंने के अनुपात चार अनुपात तीन हो चार चार आठ तीन एगार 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 ए जी के शाह दस देखे शाहे दस शहे दस बैलू केस बे एगार के एगार दस शाह दस माने आप दस हिप किपम्र मान जिंक जिंक रात्रा ज्ञात जिंक रू चार करवा चाल रईट आन्सर आराम से कर रईट आन्सर ବୁଝିଲା ଭିଡ଼ିଓକୁ ଲାଇକ୍ କରୁଥାନ୍ତୁ ଯେଉଁମାନେ ଦେଖୁଛନ୍ତି ତାପରେ ନେକ୍ସଟ କୋଶ୍ଚିନ୍ ଏକ କୃଷକ ପାଖରେ ଶହେ କୋଡ଼ିଏ ଟଙ୍କା ପ୍ରତି କିଲୋ ଓ ନବେ କିଲୋ ପ୍ରତି ମୁଗ ଉପଲବ୍ଧ ଅଟେ ଯଦି ତାକୁ ଏକ ନିଶ୍ଚିତ ଅନୁପାତରେ ମିଳେଇ ଛୟାନବେ ପ୍ରତି କିଲୋରେ ବିକ୍ରୟ କରେ ତାହେଲେ ତାକୁ କେଉଁ ଅନୁପାତରେ ମିଳିବ ଦେଖନ୍ତୁ କୋଶ୍ଚିନ୍ କ'ଣ ଦେଇଛି ଏକ କୃଷକ ପାଖରେ ଶହେ କୋଡ଼ିଏ ଟଙ୍କା ପ୍ରତି କିଲୋ ଓ ନବେ ପ୍ରତି କିଲୋ ଉପଲବ୍ଧ ଅଟେ ଯଦି ତାକୁ ଏକ ନିଶ୍ଚିତ ଅନୁପାତରେ ମିଳାଇ ଛୟାନବେ ପ୍ରତି କିଲୋରେ ବିକ୍ରୟ କରେ ତାହେଲେ ତାକୁ ସେ କେଉଁ ଅନୁପାତରେ

অঁ ছয়ে বাই কেতে আমি শহে কোডিয়ে ইণ্টু শয়ে কৰিব ঠিক অঁ দেখোন এই জিৰ' জিৰ' কাটিলা তাপেৰে বাৰ অঁ ছয়ান্নব্বৈ মানে এই মানে এই বিকিলে তাপেৰে আপোনাৰ কোনে পৰচেণ্ট লাভ পাইব মানে যদি এইচেণ্ট যদি আপোনাৰ ৰেট ৰখিছে তাপেৰে সেইয়ানব্বৈ প্ৰত্যেক কিলো বিকিলে কোডি পৰচেণ্ট লাভ পাই মানে এইটি হ'ব তাৰপৰা আমি ক'ৰ পৰা শয়ু এই কাটিলে কেতিয়া হ'ব শয়ে কাটিলে আপোনাৰ কোডি আৰু পচাছ যদি আমি এই কাটিবা কেতিয়া হ'ব তিৰিছ তাৰপৰা থ্ৰী ইপাৰ য'ৰ যি কটি গ'ল এনচাৰ হ'ব থ্ৰী ইচ টু থু থ্ৰী ই বক্ৰি কৰিব ত'লে কোডি পৰচেণ্ট লাভ পাব এই মিশ্ৰণৰে সেই বিকিব ঠিক থ্ৰী ইহম কেতিয়া বিকিব থ্ৰী ইচু টু অনুপাত বিকিব যোন শেষ টকা প্ৰতীকিলো থ্ৰী থ্ৰী কৰিব পচাশ টকা প্ৰতীকিলো টু কৰিব বুজি তাৰপৰা নেক্সট কুৱেশন দেখন্তু যদি ৰামৰ বয়স এইঠাৰ পাঁচ গুণ অটে তথা গোপালৰ হৰিটাৰে ন গুণ ভাৰি অটে তথা মানৰ মিশ্ৰণ সাত গুণ অধিক অটে তিশ্ৰণ আম হৰি বয়সৰ অনুপাত কেতিয়া হ'ব চেমট্ৰিক এপ্লাই কৰিবশ্চন ক'ত দিছে পাঁচ গুণ আুণি সাত গুণ দিছে তাপে এইটো কেতিয়াবা দুই কৰিব আ নক আমি দুই কৰা দূ মানে ওৱান ইঞ্চ টু ওৱানে বাকিব ঠিক ওৱান ইসটু ওৱান হ'ব ৰাইট আনচাৰ বুজিলা আৰামছে আপোনাৰ কৰি পাৰিব তাপে আছে কোৱশ্চন মোক কৈদে ইয়াতে আপোনাৰ বুজি পাৰিব দেখন্ত

নাই এই আঠ অঁ মানে আঠ এইটাৰ আঠ লিখা আঠি ছয় দূই আঠ চাগে কেতিয়া চেভেন ছেভেন ইনষ্টুটু হ'ব ৰন্সাৰ চেন ইন টু টু হ'ব ৰাইট আনচাৰ ৰাম হৰিৰ বয়সৰ অনুপাত কেতিয়া হ'ব চবেন ইনষ্টু টু দেখোন ইয়াতে আ বহুত সাৰা কুৱেশ্যন অঁ ছেকেণ্ড পাৰ্ট ডিছকচন কৰি চেকেণ্ড পাৰ্টে ডিছকচন কৰি